অসমৰ জাতি মাটি ভেটি ৰক্ষাৰ দায়িত্ব লোৱা ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ চৰকাৰৰ দিনত বিগত 4.5 বছৰত অসমৰ 13,000 বিঘা ভূমিৰ পৰা উচ্ছেদ কৰা হৈছে অবৈধ বাংলাদেশী আগ্ৰাসনকাৰীক। কোকৰাঝাৰত এই উদাত্ত ভাষণ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাৰ অবৈধ দখলকাৰীকো উচ্ছেদ কৰা হৈছে চৰকাৰৰ সদিচ্ছাৰ বাবে। অসম আৰু অসমীয়াৰ জাতি মাটি ভেটিৰ বাবে অহৰ্নিশে কাম কৰিবলৈ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। আপোনালোকে আমাক 5 বছৰৰ বাবে দায়িত্ব দিছিল, এই 5 বছৰত 13,000 বিঘা ভূমিৰ পৰা আমি অবৈধ বাংলাদেশীক উচ্ছেদ কৰিলোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি বটদ্ৰৱাকে ধৰি আমি সত্ৰ সংস্কৃতিৰ ৰক্ষণাবেক্ষণ কৰিবলৈ সক্ষম হ'লোঁ আৰু জনজাতীয় লোকসকলৰ পৰম্পৰাক, তাৰ ঐতিহ্যক, সভ্যতাক আমি আৰু এখোজ আগুৱাই নিবলৈ সক্ষম হ'লোঁ। 2021ৰ বিধানসভাৰ নিৰ্বাচন হ'ব সভ্যতাৰ যুঁজ, আৰু এই সভ্যতাৰ যুঁজত অসমৰ সভ্যতা সংস্কৃতিক বাবৰ আৰু ঔৰংগজেৱৰ আগ্ৰাসনৰ পৰা ৰক্ষা কৰিব লাগিব। নিজৰ সভ্যতা সংস্কৃতিক ৰক্ষা কৰিবৰ বাবেই আমি ৰাইজৰ কাষলৈ যাম বুলি মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে। ভাৰতীয় জনতা পাৰ্টীত ভোট দিব আমাৰ বাবে নহয়, যাতে ভাৰতৰ সভ্যতা সংস্কৃতিক, অসমৰ সভ্যতা সংস্কৃতিক আমি ঔৰংজেব বাবৰৰ পৰা ৰক্ষা কৰিব পাৰোঁ, তাৰ বাবে আমি আৰু এবাৰ ৰাইজৰ ওচৰলৈ যাম আৰু আমাৰ জাতি মাটি ভেটিৰ সংকল্পৰ কথা পুনৰ এবাৰ ৰাইজৰ আগত আমি দোহাৰিম। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাৰম্বাৰ ঘোষণা কৰি আহিছে যে 2021ৰ বিধানসভাৰ নিৰ্বাচন হ'ব 65% বনাম 35% আদৰ্শৰ যুঁজ, আৰু ইয়াত অসমবাসীয়ে কাৰ লগত থাকি কাৰ বিৰুদ্ধে যুঁজ দিব সেয়া নিজেই সিদ্ধান্ত ল'ব লাগিব, কাৰণ এয়া অসমৰ সভ্যতা আৰু সংস্কৃতি ৰক্ষাৰ যুঁজ। কেমেৰা পাৰ্চন চান চুমৰ সৈতে কোকৰাঝাৰৰ পৰা জয়ক্লং ব্ৰহ্ম, নিউজ লাইভ।